নমস্কাৰ আৰম্ভ কৰিছো দ্য প্ৰাইম শ্ব আৰম্ভনিতে নিমাতি ঘাটৰ নাও দুৰ্ঘটনাৰ সকলো শেহতীয়া খবৰ শেহতীয়া যি আপডেট আমি লাভ কৰিছো নিমাতি ঘাটৰ সেই ভয়ংকৰ শিহৰণকাৰী নাও দুৰ্ঘটনাত এগৰাকী যাত্ৰীৰ মৃত্যু ঘটিছে মৃত মহিলাগৰাকী চিনাক্ত কৰা হৈছে পৰিমিতা দাস বুলি আৰু গুৱাহাটীৰ বাসিন্দা পৰিমিতা দাস অতি দুৰ্ভাগ্যজনকভাৱে মৃত্যুক আকোৱালি ল'বলগীয়া হ'ল এই নাও দুৰ্ঘটনাটোত পৰিমিতা দাসে কাহিলিপাৰাত ঘৰ গুৱাহাটীৰ কাহিলিপাৰাৰ বাসিন্দা কাহিলিপাৰাৰ পৰিমিতা দাসৰ মৃত্যু এতিয়া শোকাহত হৈ পৰিছে কেৱল পৰিয়ালবৰ্গই নহয় ওচৰ চুবুৰীয়া সকলো আৰু মাজুলীৰ ৰঙাচাহী কলেজখনৰ প্ৰবক্তা আছিল পৰিমিতা সেইখিনি সময়ত গৈ আছিল মাজুলীলৈ আচলতে মা কমলা নামৰ সেই ফেৰীখন যিখন নিমাতি ঘাটৰ পৰা এৰিছিল নিমাতি ঘাট পাৰ হৈ কিছু মাছ পানীত গৈ পাইছিলহে ঠিক তেনেতে এখন ডাঙৰ জাহাজৰ সৈতে এখন ডাঙৰ ফেৰীৰ সৈতে মুখামুখিকৈ সংঘৰ্ষ হৈছিল অৱশ্যে এই ঘটনা কি ধৰণে সংঘটিত হ'বলৈ পালে আৰু কেনেকৈ হ'বলৈ পালে সেয়া নিশ্চয়কৈ এতিয়া বিভাগীয় তদন্ত আৰম্ভ হ'ব তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিব সেইখিনি কথা আমি নিশ্চয়কৈ পৰৱৰ্তী সময়ছোৱাত জানি গৈ থাকিম কিন্তু যি ধৰণে এটা শোকাবহ দুৰ্ঘটনা ঘটি গ'ল এই মুহূৰ্তত বহুকেইজন লোক তেওঁলোকৰ সন্ধানহীন নাই তেওঁলোকৰ সন্ধান নাই তেওঁলোক সন্ধানহীন হৈ আছে মাজুলী ৰঙাচাহী কলেজৰ প্ৰবক্তা পৰিমিতা দাস তেখেতৰ যোৰহাট মেডিকেল কলেজ হাস্পাতালত মৃত্যু ঘটিছে আৰু তেওঁ গুৱাহাটীৰ বাসিন্দা গুৱাহাটীৰ কাহিলিপাৰাৰ বাসিন্দা আৰু যি আনঅফিচিয়েল যি আমি তথ্য লাভ কৰিছোঁ সেয়া আৰু বহুকেইগৰাকী লোকৰ সৈতে মৃত্যু ঘটিছে ইতিমধ্যে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক দিগন্ত দাসৰ দিগন্ত হাজৰিকাৰ সৈতে দিগন্ত পোনপটীয়াকৈ আপোনাৰ পৰা জানিবলৈ বিচাৰিছোঁ যিহেতু সেই ঘটনাস্থলীত স্পটত আপুনি উপস্থিত আছে তাত অৱস্থা কেনেকুৱা জনাওক আৰু কিমান লোকক উদ্ধাৰ কৰিব পৰা গৈছে দিগন্ত হয় চাওক গীতাশ্ৰী বৰ্ণনাটিত এটা অৱস্থা ইতিমধ্যে উদ্ধাৰ অভিযান চলি আছে আৰক্ষী অধীক্ষকে আমাক জনাইছে যে নিশাটো উদ্ধাৰ অভিযান চলিব এই পৰ্যন্ত 35 গৰাকী লোকক উদ্ধাৰ কৰা হৈছে 11খনকৈ মটৰচাইকেল উদ্ধাৰ হৈছে আৰু ইতিমধ্যে আপুনি কৈছে এগৰাকী প্ৰবক্তা ৰঙাচাহী মহাবিদ্যালয়ৰ প্ৰবক্তা সেই দুৰ্ভাগ্যজনক ঘটনাটো আপুনি ইতিমধ্যেই জনাইছে আৰু এই কথা উল্লেখ কৰিম যে এই যে পূৰ্বতেও আমি এই কথাটো কৈছিলোঁ যে নিশা কিন্তু উদ্ধাৰ অভিযানত যথেষ্ট প্ৰভাৱ পেলাব আৰু কিছু সময়ৰ পিছতেই বিমল বৰা মন্ত্ৰী বিমল বৰা ইয়াত উপস্থিত হ'ব আৰু তপন গগৈ সাংসদ তপন গগৈ ইয়াত উপস্থিত হ'ব কিছু সময়ৰ পিছতেই আচলতে গোটেই বিষয়টো যোৰহাট জিলা প্ৰশাসনৰ সকলো বিষয়বীয়া উচ্চপদস্থ প্ৰশাসনিক বিষয়া ইয়াত উপস্থিত আছে সকলোৱে গোটেই কথাখিনি চাই আছে আৰক্ষী অধীক্ষক জিলা উপায়ুক্ত তেখেতসকলেও চাই আছে কিন্তু অত্যন্ত এটা দুৰ্ভাগ্যজনক কথা যিহেতু মাজুলীৰ অভিমুখী আছিল ইতিমধ্যে বহু মাজুলীৰ কিমান সংখ্যক লোক আছিল ইতিমধ্যে ঠাৱৰ কৰিব পৰা নাই বা কিমান সংখ্যক যাত্ৰী আছিল এইখন ফেৰীত 120জন আনুমানিক কৈছে আনুমানিক 120জনমান যাত্ৰী ইয়াতে আছিল বুলি ইতিমধ্যে কৈছে আৰু ইতিমধ্যে আৰক্ষী হাতত যিখন তালিকা আহিছে ইয়াতে 35গৰাকী যাত্ৰীক ইতিমধ্যে উদ্ধাৰ কৰিছে আৰু এই যিটো উদ্ধাৰ অভিযান এই অভিযানটো ওৰে নিশা চলিব বুলি কৈছে কিন্তু কিমান দূৰ সফল হ'ব প্ৰশাসনৰ বাবে এতিয়া জানিব বিচাৰিছো উদ্ধাৰ অভিযান কৰাটো এই নিশাৰ ভাগত তাকো ব্ৰহ্মপুত্ৰৰ দৰে তাত ডাইভাৰ্ছ নামিব বা উদ্ধাৰ অভিযান তেওঁলোকে ৰাফ্টেৰে চলাইছে সেই যি আমি SDRF বা NDRFৰ যিকেইখন বাহন আমি দেখো নাও যিকেইখন দেখো আমি তেওঁলোকৰ সেইকেইখন নাও নিশ্চয়কৈ পানীত নামি পৰিছে কিন্তু ডাইভাৰ্ছৰ কথা যদি আমি কওঁ বা এই নিশা হোৱাৰ লগে লগে পোহৰ নাথাকিব কিমান আচলতে জটিল হৈ পৰিব পাৰে এই উদ্ধাৰ অভিযান উদ্ধাৰ প্ৰক্ৰিয়া দিগন্ত এতিয়া আমি ইয়াত যি পৰ্যায় দেখিছো উদ্ধাৰ অভিযানৰ যিখিনি তেওঁলোকে ব্যৱস্থা লৈছে সেইখিনিয়ে আচলতে কিমান দূৰ সম্ভৱ হ'ব এতিয়া এক কথাত ক'ব পৰা নাযায় যিহেতু বৰলুইটৰ তলত আণ্ডাৰ কাৰেণ্ট অত্যন্ত বেছি আৰু সেই তেনেস্থলত আচলতে এইসমূহ SDRF বা NDRF এই নিশাৰ আন্ধাৰত কিমান দূৰ সফল হ'ব সেয়া কিন্তু কেতিয়াও ঠাৱৰ কৰিব পৰা নাযায় কিন্তু ইতিমধ্যে মাজুলীৰ লোকসকল আচলতে অত্যন্ত উৎকণ্ঠিত হৈ পৰিছে যিহেতু মাজুলী অভিমুখী যিখন ফেৰী আছিল তেখেতসকল মাজুলী ইতিমধ্যে আমাৰ বহুকেইজনে ইতিমধ্যে আপোনাৰ আমি ভাষ্য ল'বলৈ সক্ষম হৈছোঁ মাজুলীৰ পৰা এখন ফেৰী আহিছে কমলাবাৰী ঘাটৰ পৰা যথেষ্ট সংখ্যক লোক নিমাতি ঘাটলৈ বুলি আহিছে তেখেতসকলে কিন্তু যথেষ্ট ক্ষোভ প্ৰকাশ কৰিছে যে নিমাতি ঘাটৰ যি আচলতে ফেৰী সেৱা সেই ফেৰী সেৱাক লৈ তেওঁলোকে এতিয়া প্ৰশ্ন উত্থাপন কৰিছে বা কেনেকুৱা ধৰণে আচলতে ইয়াতে কিন্তু গীতাশ্ৰী আৰু এটা কথা উল্লেখ কৰিব লাগিব দুখনকৈ ৰোপেক্স ইয়াতে থাকে প্ৰত্যেক দিনাই মাজুলীৰ নিমাতি ঘাটত দেখিবলৈ পোৱা যায় কিন্তু সেইসমূহ নাথাকি আচলতে ব্যক্তিগত যিসমূহ আচলতে
ফেরি বা যিসমূহ আসলে যোরহাট জেলা প্রশাসনের অধীনত চলা ফেরি সেইসমূহ আসলে কার্যক্ষম বা কিমান দূর যাত্রী লো যাব পারে এই কথাখিনিও কিন্তু প্রশ্ন আহে সাবধানতাৰে চলিব লাগে সেয়া আমি কল্পনা কৰিব পাৰো আমি অনুমান কৰিব পাৰো এতিয়া যিখন যাত্ৰীবাহী ফেৰীৰ কথা আমি কৈ আছো যত আমি জানিছো যে নিমাতি ঘাটৰ পৰা এৰিছিলহে তেওঁলোক আৰু প্ৰায় হয়তো কেইমিনিটমান যোৱাৰ পিছতে এই দুৰ্ঘটনাটো সংঘটিত হৈছে নিশ্চয়কৈ সেই বাহনখনত বা সেই নাওখনত তাত গাড়ী আছিল তাত আপুনি বাইক উদ্ধাৰ কৰাৰ কথা ইতিমধ্যে জনাইছে আৰু তাত সচৰাচৰ লোক কিমান থাকিব পাৰে আৰু বিশেষকৈ যিহেতু আমি জানো এটা কথা যে এখন নাও যেতিয়া এৰে সন্মুখৰ পৰা আহি থকা যিখন নাও থাকিব বা ফেৰী থাকিব সেইখনৰ হয়তো কিছু নীতি নিৰ্দেশনা নিৰ্দিষ্ট থাকিব যে এইখন এৰাৰ পিছতহে সেইখন আহিব পাৰিব ইয়াত কি আচলতে সেই অঘটনটো কেনেকৈ ঘটিল বা ইয়াত কি হৈছিল আচলতে কি ক'ব পাৰি আমি যিমান দূৰ জানো গীতাশ্ৰী এখন নাও যেতিয়া ঘাটৰ পৰা এৰি দিয়ে তাৰ 15 মিনিটৰ পিছত আন এখন নাও ইয়াতে ঘাট আহি পায়হি তেনেকুৱা কিছুমান নীতি নিৰ্দেশনা থাকে আৰু এই বাৰিষাৰ সময়ছোৱাত নিমাতীৰ মাজুলি সংযোগী যি আচলতে ঘাট এই ঘাটত কিন্তু জিলা প্ৰশাসনে বহুবোৰ নিয়ম বান্ধি দিয়ে যে ইয়াতে আচলতে ওপৰত যাত্ৰী যাব নোৱাৰিব বা বাইক এটা হিচাপ মটৰচাইকেল এটা হিচাপতে নিব পাৰিব বা যাত্ৰীয়ে এটা হিচাপতহে তাতে নিব পাৰিব কিন্তু সেইসমূহ কিমানটো কাৰ্যক্ষম হয় সেইটো কিন্তু এই মুহূৰ্তত প্ৰশ্ন উত্থাপন কৰিছে গীতাশ্ৰী আৰু মাজুলীৰ বাকী ৰাইজে খুব বহু লোকে কিন্তু এই মুহূৰ্তত খুব প্ৰকাশ কৰিছে যে মাজুলীৰ এই যিখিনি প্ৰশাসনৰ নীতি নিৰ্দেশনা সেই নীতি নিৰ্দেশনাখিনি আচলতে নিমাতী আভ্যন্তৰীণ জল পৰিবহণ বিভাগে কিমান দূৰ পালন কৰে সেইটো কিন্তু এই মুহূৰ্তত এনেকুৱা ধৰণৰ বহু প্ৰশ্ন উত্থাপন কৰিছে ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে কৈছে যে মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে এই ঘটনাৰ লৈ তেওঁ যি আচলতে তেওঁ নিৰ্দেশনা জাৰি কৰিছে বা আদেশ জাৰি কৰিছে ঘটনা কেনেকুৱা ধৰণে সংঘটিত হ'ল এই তেওঁৰ সেই আদেশৰ বা তেওঁৰ হেৰিয়ত নিৰ্দেশৰ পিছত এইখিনি কথা পোহৰলৈ আহিব কিন্তু গীতাশ্ৰী আমি এই মুহূৰ্তত কম অত্যন্ত দুৰ্ভাগ্যজনক ঘটনা যি ছ'চিয়েল মিডিয়াতো বহুখিনি এনেকুৱা ভিডিঅ' উপলব্ধ হৈ গৈছে তাত কি হৈছিল কি নহৈছিল এখন আমি সেই ভিজুৱেল এটাও আপোনালোকক দেখুৱাবলৈ সক্ষম হৈছো য'ত এখন নাওৰ পৰা উদ্ধাৰ কৰিবলৈ এখন নাওৰ পৰা তেওঁলোকক আনখন যিখন সম্পূৰ্ণৰূপে ওলোটা হৈ গৈছিল তাৰ পৰা যাত্ৰীসকলক মাতি থকা দেখা গৈছিল সেই এটা দৃশ্য আমি দৰ্শকক দেখুৱাই গৈছোঁ আজি 5 বজাৰ সেই বাতৰিৰ পৰা আৰু এই মুহূৰ্তত এগৰাকী বিশেষ মহিলাৰ আমি ভাষ্য শুনাবলৈ বিচাৰিম সেই মহিলাগৰাকী সেই দুৰ্ঘটনাগ্ৰস্ত সেই নাওখনত আছিল কি ক'লে তেওঁ কি দেখিছিল সেই মুহূৰ্তত কি ধৰণৰ এটা ভয়ানক পৰিৱেশ আছিল তেওঁৰ মুখেৰে শুনক ইয়াৰ পৰা এখন এৰি দিছিলে তাৰ পৰা হোৱা দুইখনে মানে ফেৰি কিবা হৈ গ'ল তাৰপিছতে আমি বাহিৰলৈ ওলাই গ'লোঁ ওলাই গৈ তাত আমি যে এনেকৈ কেতিয়াও দেখা নাই এনেকুৱা কিবা ফেৰি কিবা হোৱা এবাৰ প্ৰথম দেখিছোঁ তাৰপিছতে মই এনেকৈ বস্তা কিবা উঠি আহিছিলোঁ যে বাইক থোৱা জেগালৈ এনেকৈ বাচিবৰ কাৰণে সেইখন নাও যাবলৈ আমি এই সিপাৰলৈ যোৱাখনত আছিলোঁ কমলাবাৰী যোৱাখনত আছিলোঁ এনেকৈ বাইকখনো বাইক থোৱা জেগালৈ উঠি আহিলোঁ কিন্তু মই কিবা কৰিব নোৱাৰিলোঁ মানুহজন গ'ল মই মাজতে ফচি গ'লোঁ বাইক সিখনে মোক এনেকৈ তললৈ পানীৰ তললৈ নিলেগৈ আৰু তেনেকৈ মই তাৰ মাজতে কেনেকৈ আহিলোঁ মই গমেই নাপাওঁ মই নাওত এনেকৈ সোমাই গৈছিলোঁ সোমাই যাওঁতে মই তাৰ পৰা কেনেকৈ আহিছোঁ মই নিজে গম নাপাওঁ কিন্তু ভাচিলোঁ আৰু মানুহ আছিলে বহুত আছিলে মানুহ কিমান বাচিলে সেইটো মইতো এতিয়া ক'ব নোৱাৰিম কিন্তু মই পানীৰ পৰা ওলাই আহিছোঁ তেতিয়া মই মানুহ পূৰা পানীৰ ভিতৰত বহুত ফুৰি আহিছোঁ মানুহ সিহঁতে সেইসকল বাচিলে নাই মই এতিয়া গম নাপাওঁ কিন্তু তলত ভিতৰত মানুহ থাকিলে যেন অনুভৱটো হৈছে আৰু মানুহ ফুৰি আহিছোঁ মই ভিতৰত মই মা ঘৰত আহিছিলোঁ সাঁতুৰি সাঁতুৰি আহি জাহাজখন ধৰিলো এই জাহাজখন যিখন জাহাজ সেইখনো ডুবিছিলে প্ৰায় প্ৰথমটি পাৰ পালোহি তো এই আঠখেলিয়া চাবলৈ গৈছিলে আজি 4টা বজাত পাৰ হৈ আহোঁতে
আমি বোৱাৰীলৈ ফোন কৰিলোঁ, চিঞৰবাখৰ হৈছে, বোৱাৰীজনে ৰিচিভ কৰিলে, চিঞৰবাখৰ হৈছে, কি হ'ল, যোন কোৱাচোন কোৱা, যোন কোৱা, কৈছে যান তলত সোমাল, যান তলত সোমাল বুলি চিঞৰিছে। মই তেতিয়াতো তুফান আহিছোঁ, এতিয়া বোৱাৰীজনে কৈছে মোক একো গাড়ী চাই মই কাম কৰা, মোক মানুহটো উদ্ধাৰ কৰি দিয়ক, আমি মই সিমানলৈকেহে জানো, মই কি কৰিম আৰু, মই আমাৰ সিহঁতৰ ঘৰত কি হৈছে মই অকণো ধৰিব পৰা নাই, সিহঁতৰতো এতিয়া নিউজ চব গম পাই গ'ল, লোৱাৰ মতে দুটা, এটা গুৱাহাটীত থাকে, সি চি আই ডি অফিচাৰ কৰে। শব্দ হেৰাই গৈছে, ক'ব কি, হয়তো তেওঁলোকে অনুমান কৰিব পৰা নাই, এতিয়া কি হৈ গ'ল চকুৰ সন্মুখত হয়তো বুজি উঠিবলৈও বহুতে পৰা নাই। ফোনযোগে সংযুক্ত হৈছে এই মুহূৰ্তত আমি আমাৰ আনগৰাকী সাংবাদিক মাজুলীৰ পৰা।